বেংগালুৰুৰ স্থিত দুজন প্ৰগ্ৰেমাৰে 2019 বৰ্ষত বনাইছিল এটা এপ যাৰ নাম আছিল chingari আৰু এপ বনোৱা প্ৰগ্ৰেমাৰ দুজন আছিল বিশ্বজিৎ নায়ক আৰু সিদ্ধাৰ্থ গৌতম আৰু এই সময়ত বনোৱা এই এপটো এই শৰ্ট ভিডিঅ' শ্বেয়াৰিং প্লেটফৰ্মত বিশেষভাৱে জনপ্ৰিয়তা হ'ব পৰা নাছিল যদিও কিছুদিনৰ আগৰ পৰা এই এপটো কিন্তু খুব চলিবলৈ আৰম্ভ কৰিছে আৰু একেধাৰে জনপ্ৰিয়তা হৈ পৰিছে আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছে ভাৰতত চাইনা এপ বয়কট আৰু অলপতে হৈ যোৱা চাইনা এপ বেন ভাৰতত শৰ্ট ভিডিঅ' শ্বেয়াৰ প্লেটফৰ্মখন বহুদিনৰ পৰা দখল কৰি আছিল টিকটকে কিন্তু যেতিয়াৰ পৰা চাইনা এপ ইণ্ডিয়াত বয়কট কৰাৰ কথা আৰম্ভ হ'ল তেতিয়াৰ পৰা এই এপটো অনাকাংক্ষিতভাৱে ইউজাৰ্ছৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে লক্ষণীয় যে টিকটকৰ পাছত বৰ্তমান এই প্লেটফৰ্মত বিশেষভাৱে কিছু সময়ৰ বাবে জনপ্ৰিয়তা অৰ্জন কৰা এপ আছিল মিত্ৰ এপ কিন্তু এই মিত্ৰ এপটোত কিছুমান প্ৰাইভেচিলৈ শংকা অহাৰে পৰা লগে লগেই এই এপটোৰ জনপ্ৰিয়তা কমি গ'ল আৰু এতিয়া এই মঞ্চখনত নতুনকৈ জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে chingari এপটোৱে বৰ্তমান এই এপটো অলপ কেইদিন ভিতৰতে মানুহৰ ইমান পছন্দৰ এপ হ'ল মাত্ৰ কেইদিনমানৰ ভিতৰতে এই এপটো 2 মিলিয়নৰো অধিক ডাউনলোড পাবলৈ সক্ষম হৈছে আৰু এতিয়া এই এপটোৰ জনপ্ৰিয়তা বাঢ়ি যোৱাৰ লগে লগে এতিয়া ইয়াক বহুতে টিকটকৰ স্বদেশী ভাৰ্জন বুলি ক'বলৈ আৰম্ভ কৰিছে লক্ষণীয় যে বৰ্তমান এই এপটো গুগল প্লে ষ্টৰতো টপ 10 ট্ৰেণ্ডিঙত সোমাই গৈছে chingari এপটোৰ co-founder বিশ্বজিৎ নায়কে জনাইছে যে যোৱা কিছুদিনৰ পৰা এই এপটোৰ ইউজাৰ্ছ বাঢ়ি গৈছে আৰু ইউজাৰ্ছসকলে ইয়াক টিকটকৰ বিকল্প হিচাপে বাছি লৈছে বুলিও মত প্ৰকাশ কৰিছে আৰু তেওঁ কৈছে যে chingari এপটোৰ জনপ্ৰিয়তাৰ বৃদ্ধি দেখি এতিয়া বহুতো ইনভেষ্টাৰে ইনভেষ্ট কৰিবলৈ আগবাঢ়ি আহিছে বুলিও জানিবলৈ দিছে আপোনাক জনাই দিওঁ যে chingari এপটোত আপুনি পাব ট্ৰেণ্ডিং নিউজ এণ্টাৰটেইনমেণ্ট নিউজ ফানি ভিডিঅ' ৰোমান্টিক ভিডিঅ' লাভ কোৱাটোছ ভিডিঅ' ছংছ হোৱাটছএপ ষ্টেটাছ আদি লগতে ইয়াত শৰ্ট ভিডিঅ' বনাই আপলোড কৰিব পাৰিব আৰু ডাউনলোডো কৰিব পাৰিব ইনফেক্ট ফ্ৰেণ্ডৰ লগত চেটো কৰিব পাৰিব আপুনি chingari এপত টিকটকৰ দৰে ক্ৰিয়েট কৰিবলৈ ফিল্টাৰ ষ্টিকাৰ্ছ আদি দিয়া আছে এটা ৰিপৰ্ট অনুসৰি এই প্লেটফৰ্মত ইউজাৰ্ছে প্ৰতিদিনে প্ৰায় 10,000 কণ্টেণ্ট ক্ৰিয়েট কৰি পোষ্ট কৰে এই এপটোৰ তুলনা যদি আমি টিকটকৰ সৈতে কৰোঁ তেন্তে ক'ব লাগিব যে টিকটকে কেৱল এণ্টাৰটেইনমেণ্ট ভিডিঅ'হে শ্বেয়াৰ কৰিব পাৰে কিন্তু এই এপটোত এণ্টাৰটেইনমেণ্ট ভিডিঅ' শ্বেয়াৰ কৰাৰ লগতে ট্ৰেণ্ডিং নিউজ আৰু হোৱাটছএপ ষ্টেটাছ আদিও শ্বেয়াৰ কৰিব পৰা যায় যাৰ বাবে ইয়াত স্পেচিয়েল ছেকশ্যন দিয়া আছে আৰু লগতে এই এপটো 10টা ভাষাৰেও চলাব পৰা ব্যৱস্থা কৰা হৈছে আৰু এই ভাষাবোৰ হৈছে ইংলিছ হিন্দী বেংগলী গুজৰাটী মাৰাঠী পাঞ্জাবী তামিল আৰু তেলেগু আদি chingari এপত বৰ্তমান এণ্ড্ৰইড আৰু iOS প্লেটফৰ্মত ডাউনলোডৰ বাবে উপলব্ধ হৈ আছে গতিকে আপুনি যদি বিচাৰে তেন্তে এয়া ডাউনলোড কৰিব পাৰিব লগতে টেকনিকেল জগতৰ সকলোবোৰ A to Z খবৰ আপডেট দিয়া একমাত্ৰ অসমীয়া ইউটিউব চেনেল টেক প্ৰতিদিন আসামত আপুনি যদি এনেদৰে টেকনিকেল ভিডিঅ'বিলাক চাই থাকিবলৈ বিচাৰে তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক ফেচবুক পেজটোও লাইক কৰক লগতে ইনষ্টাগ্ৰাম আইডিটো কিন্তু ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব